নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু ময়ো বাৰু বৰ ভাল নহয় যদিও আছোঁ ভালেই কাৰণ খোৱা বোৱাৰ অলপ খেলি মেলি হোৱাৰ কাৰণে গৰম পৰিছে অলপমান গাটো বেয়া আজি গোটেই দিনটো প্ৰায় শুই আছোঁ আৰু দেখিও চাগে গম পাইছে ইমান এটা মানে সুস্থ নহয় বাকী যি কি নহওক আপোনালোকৰ কাৰণে আজি মই যিটো কথা লৈ আহিছোঁ যিটো কথা আপোনালোকে আচলতে জানিব লাগে কিয় জানিব লাগে আৰু বহুত কেইটা কাৰণ আছে কাৰণ আজিকালি বৰ্তমান সময়ত মই যদি ফেচবুকটো খোলোঁ ইউটিউবটো খোলোঁ কেৱল হনুমানজীৰ কথা কয় বহুতেই আছে বহুতে কেৱল হনুমানজীৰ বিষয়ে বিভিন্ন ধৰণৰ কথা কৈ আছে কিন্তু মোৰ কথাখিনি কেৱল হনুমানজী নহয় মোৰ কথাখিনি হ'ল যে আপোনাৰ জীৱনত আগবাঢ়ি যোৱাত কেনেধৰণে ভগৱানৰ এটা ৰুল আছে কেনেধৰণে আপোনাৰ শক্তিত এটা আপুনি যেনেধৰণে শক্তিৰে তেওঁক মাতিব যিটো ইচ্ছা কৰি তেওঁক মাতিব তেওঁক কেনেধৰণে আপোনাক দিব আৰু আপুনি জীৱন বাটত কেনেধৰণে আগবাঢ়ি যাব এতিয়া মই সেইদিনা এটা ভিডিঅ' বনাইছিলোঁ পিঁয়াজ নহৰু কেনেধৰণৰ বাকী কথাটো এতিয়া তাতো বিভিন্ন ধৰণৰ কমেণ্ট আপোনালোকে চাব পাৰে যে বহুতেই এই বিষয়টো জনা নাছিলো কাৰণে বহুতে ধন্যবাদ জনাইছে আৰু বহুতে বিপৰীত কথা কিছুমান ক'বলৈ লৈছে কিন্তু মোৰ কথাটো কি যে পিঁয়াজ আৰু নহৰু কিয় খাব নালাগে আচলতে সেইটো যে কি কাৰণে ইয়াৰ লগত কি যুক্তি সোমাই আছে যে অতীজত আমাৰ পৌৰাণিক কি কথা সোমাই আছে যাৰ বাবে আমাৰ হিন্দু সমাজত পিঁয়াজ আৰু নহৰুটো খোৱা নহয় সেই বিষয়ে আচলতে মই ভিডিঅ'টো কৰিছিলোঁ বাৰু যি কি নহওক সকলোৱে নিজৰ নিজৰ কিছুমান চিন্তাধাৰা আছে আছে বহুতেই কেৱল চৌব্বিছ ঘণ্টাই ভগৱানক মাতি থাকিব বিচাৰে কিন্তু আমাৰ সেইটো নহয় আমাৰ কথাটো কি যে কৰ্মৰ দ্বাৰা কৰ্ম কৰি কেনেধৰণে আপুনি ভগৱানক পাব পাৰে বা আপুনি যদি কৰ্ম কৰে আপুনি যদি সৎ পথত থাকে তেতিয়াহে আপোনাক ভগৱানে সহায় কৰিব এনেধৰণৰ বহুত প্ৰমাণ আছে বহুত মানে কিছুমান মানুহ মানে ভগৱান ভগৱানকৈ বিভিন্ন ধৰণৰ ভিডিঅ' চাই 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 তেওঁলোকে কেৱল মানে সেই বিষয়টোত লীন হৈ যায় যাৰ বাবে তেওঁলোকৰ বহুত বেছি লোকচান হৈ যায় কাৰণ তেওঁলোকে কৰ্ম এৰি দিয়ে আৰু মোৰ কথাটো হ'ল যে আপুনি কৰ্ম কৰিব লাগিব কৰ্মৰ দ্বাৰাহে ভগৱানক প্ৰাপ্তি কৰিব পাৰি আৰু যি কি নহওক আজি বিষয়টো হৈছে যে আপুনি হনুমান চালিচা কি ভাষাত পঢ়িব মই আগতে কৈছোঁ যে ভিডিঅ' আজিকালি বহুত হ'ল আপুনি কোনটো চাব কোনটো নাচাব বহুত বেছি খেলি মেলি কনফিউজন এতিয়া কোনোবাই যদি কয় আপোনাক অসমীয়াত পঢ়িব কোনোবাই যদি কয় আপোনাক হিন্দীত অৱধি ভাষাত পঢ়িব কোনোবাই কয় যে অসমীয়াত পঢ়িলে আপুনি একেবাৰে ফল নাপাব তাত শক্তি নাই বিভিন্ন ধৰণৰ কথা এতিয়া মই যিসকল লোকক ডাইৰেক্টলি লগ পাওঁ তেওঁলোকক মই কবলৈ চেষ্টা কৰো যে আপোনালোকে পাৰিলে হনুমান চালিচাখন যিটো মূল ভাষাত তুলসী দাসে লিখিছিলে সেই ভাষাটোত পঢ়িব পাৰিলে আপোনাৰ কাৰণে খুবেই ভাল কাৰণ সেই মূল শক্তিখিনি সেই ভাষাটোতহে সোমাই আছে এতিয়া যেনেকে শ্ৰীগুৰু চৰেণা স্বৰজী ৰাজ নিজ মন মুকুৰ চুধাৰী বৰ্ণৌ ৰঘুবৰ বিমল যশু যায় কুফলচাৰী সেইখিনি হৈছে দহাটো প্ৰথম দহাটো কিন্তু এতিয়া হিন্দী ভাষাত মই পঢ়ো লিখা থাকে হিন্দী ভাষাত কিন্তু আহ উচ্চাৰণটো অৱধি যিটো অৱধি ভাষাত তুলসী দাসে লিখিছিলে এতিয়া কথা হ'ল যে আমি যিসকলে হিন্দী পঢ়িব নাজানো তেওঁলোকে কি কৰিব তেওঁলোকে কি কৰিব যে আপুনি অসমীয়া স্পষ্টকৈ মাতিব পাৰে হিন্দী বা অৱধি শব্দটো যদি আপোনাৰ অসমীয়াত লিখা থাকে যেনেধৰণে আহ শ্ৰীগুৰু চৰণ চৰোৰাজ নিজুমন মুকুৰু চুধাৰী এই শব্দকেইটা যদি অসমীয়াত লিখা থাকে আপোনাৰ উচ্চাৰণটো অৱধি ভাষাতে হ'ব আৰু অসমীয়াত আপুনি পঢ়িব পাৰিব কিন্তু ইয়াতে আৰু এটা কথা হ'ল যে যিসকলে হিন্দী উচ্চাৰণটো অসমীয়া ভাষাত লিখা থাকিলেও কৰিব নোৱাৰে তেওঁলোকে ভগৱানক প্ৰাপ্তি কৰিব বা তেওঁলোকে হনুমান চালিচা পঢ়িব নোৱাৰিব নেকি মই মাজতে এটা ভিডিঅ' চাইছিলো তাতে স্পষ্টকৈ তেওঁ কৈ দিছে যে অসমীয়া ভাষাত পঢ়িলে কোনো ধৰণৰ ফল নাপাব এতিয়া কথা হ'ল মই কলো যে আপুনি অৱধি ভাষাত পঢ়ক হিন্দীত লিখা থাকে ধুনীয়াকে অৱধি ভাষা উচ্চাৰণ পঢ়ক নহলে অসমীয়াত অৱধি ভাষা লিখা থাকে সেই অৱধি ভাষা যদি আপুনি পঢ়ক সেইটো আপুনি কৰিলে যদি আপুনি উচ্চাৰণেই কৰিব নোৱাৰে শ্ৰীগুৰু চৰণৰ স্বৰজৰ নিজৰ মুকুৰ উৎসধাৰী সেইটো যদি আপুনি উচ্চাৰণেই কৰিব নোৱাৰে তেনেহলে আপুনি কি কৰিব আপুনি কি কৰিব লাগিব যে অসমীয়াত অনুবাদ আছে হনুমান চালিচাখন অসমীয়াৰ কোনোবা এজন লোকে অনুবাদ কৰি থৈছে যে শ্ৰীগুৰু পদ্ম কমল স্মৰী মনে মনে কোটিবাৰ প্ৰণামোহ গুৰুৰ চৰণে এনেধৰণে কথা আছে অসমীয়াখন যিহেতু মই নপঢ়ো গতিকে মই অসমীয়াখন মোৰ মুখস্থ বা তেনেধৰণে মই আপোনালোকক কব নোৱাৰিম কিন্তু কথাটো এনেকুৱা ধৰণৰ যিসকল লোকে সেই শ্ৰীগুৰু পদ্ম স্মৰী মনে মনে কুটিবাৰ প্ৰণামোহ গুৰুৰ চৰণে এইখন হনুমান চালিচা পঢ়ি বহুতেই নিজৰ জীৱনৰ বহুত ডাঙৰ ডাঙৰ সমস্যা সমাধান কৰিবলৈ সক্ষম হৈছে এতিয়া কোনোবাই যদি কয় কেৱল আপুনি অৱধি ভাষাখন পঢ়ক তেতিয়াহ'লে যিসকলে উচ্চাৰণ কৰিব নোৱাৰে অসমীয়াত লিখা থাকিলেও হিন্দীটো উচ্চাৰণ কৰিব নোৱাৰে তেওঁলোকে কি কৰিব বাৰু তেওঁলোকে ভগৱানক পোৱাৰ হনুমান চালিচাখন পঢ়াৰ বা হনুমানজীৰ পৰা তেওঁলোকে কৃপা পোৱাৰ কি অধিকাৰ নাই নেকি গতিকে বহুত ধৰণৰ কথা থাকে কথা এটা কৈ দিলেই নহ'ব কথাটো কওঁতে সন্মুখৰ মানুহজনে কিমান আঘাত পাব মনত সেই কথাটো আচলতে জনাটো দৰকাৰ কাৰণ বহু লোকেই অসমীয়াখনেই পঢ়ি আছে যিসকলে হিন্দী নোৱাৰে অৱধি নোৱাৰে অসমীয়া লিখা থাকিলেও অৱধি নোৱাৰে তেওঁলোকে অসমীয়াত ধুনীয়াকৈ উচ্চাৰণটো শুদ্ধ পঢ়িব পাৰে ধুনীয়াকৈ পঢ়িছে পুথি পঢ়াৰ নিচিনাকৈ তেনেধৰণে তেওঁলোকক ফল পাইছে এতিয়া যদি মই আজি এটা ভিডিঅ' বনাই কৈ দিওঁ আপোনালোকে ফল নাপাব আপোনালোক কেনেকুৱা ধৰণৰ মনটো হব আপোনালোকৰ সেই কথাটো মই অনুভৱ কৰিব পাৰো যে আপোনাৰ মনটো একেবাৰে ভাঙি যাব আৰু আপোনালোকে যিটো উৎসাহেৰে হনুমান চালিচাখন পঢ়ি আছিলে সেই উৎসাহটো আপোনালোকৰ একেবাৰে নষ্ট হৈ যাব গতিকে তেনেকুৱা ধৰণৰ কোনো এক কথা নাই যে আপুনি এনেধৰণেই এনেকেই পঢ়িব লাগিব নহলে ভগৱানক ভগৱানে আপোনাক কৃপা নকৰে কোনোবাই স্পষ্টকে কব পাৰিব নেকি যে ভগৱানে কৃপা নকৰে যদি হনুমান চালিচাখন আপুনি অসমীয়াত পঢ়ে ভিডিঅ' এটা বনাই মানুহক কথা কিছুমান কৈ বিভ্ৰান্তিৰ সৃষ্টি এটা কৰি দিলেই নহ'ব এটা কথা শুদ্ধ এটা কথা সত্য যে অৱধি ভাষাখনত যিখন মূল ভাষাখনত যিটো শক্তি আছে জয় হনুমান জ্ঞান গুণসাগৰ জয় কপি চিতিহু লোক উজাগৰ ৰাম দূত অধুলিত বল ধামা অঞ্জনি পুত্ৰ প্ৰবঞ্চটো নামা সেইখিনি যি শক্তি আছে হয়তো তাতকৈ কিছু পৰিমাণে হয়তো অসমীয়া ভাষাত লিখাখন বা অনুবাদখনত অলপমান কম থাকিবও পাৰে কিন্তু একেবাৰে যে কমেই আছে আপুনি ফল নাপাব তাৰ কি কথা আছে তেনেকুৱা ধৰণৰ কথা নাই আপুনি যি ভাষাতে পঢ়ে ভগৱানক যেনেকেই মাতে আপুনি তেনেধৰণেই আপুনি পাব এতিয়া ভগৱত গীতাখন মহাভাৰতখন অসমীয়াত জানো অনুবাদ কৰা নাই কীৰ্তন গোঘাজনী আমি অসমীয়াত ধুনীয়াকৈ পঢ়ি থকা নাই আমি জানো ফল পোৱা নাই কোনোবাই ক'ব পাৰিব নেকি যে ভগৱৎ ভাগৱত গীতাখন কেৱল হিন্দীতে পঢ়িব লাগিব আমিতো অসমীয়া ধুনীয়াকৈ ভাগৱত পাঠ আমি ধুনীয়া অনুষ্ঠান কৰি আছো গাঁৱতো গাঁৱে গৈ চহৰে নগৰে আমাৰ অসমীয়াত ধুনীয়াকে কি ধুনীয়া সুৰত আমি কৰি আছো কি ধুনীয়াকে আমি কামখিনি কৰি আছো ভাগৱতৰ এইটো অধ্যায় পঢ়িছোঁ এইটো স্কন্ধ পঢ়িছোঁ এইটো পঢ়িছোঁ এইটো পঢ়িছোঁ কিমান ধুনীয়া এটা পৰিৱেশ সৃষ্টি হয় এতিয়া কোনোবা এজনে যদি কৈ দিয়ে যে নাই নাই ভাগৱতখন লিখিছিলে সেই ভাষাত সেই ভাষাতে পঢ়িব লাগিব এতিয়া আমাৰ সমাজখন কি আমাৰ সমাজত থকা জ্যেষ্ঠ বা গুণী জ্ঞানী যিসকল বৈষ্ণৱ সমাজৰ লগত জড়িত যিসকলে শংকৰদেৱৰ যিখিনি নীতি আদৰ্শ মতে তেওঁলোকে প্ৰতিষ্ঠা কৰিছে নামঘৰ প্ৰতিষ্ঠা হওক বা তেওঁলোকে বিভিন্ন ধৰণৰ সমাজত কাম কৰিছে তেওঁলোকে একোৱেই নাজানে নেকি গতিকে কথা এটা কৈ দিলেই আচলতে নহয় মই এই কথাটো অকণমান আৱেগত কৈ দিছোঁ অকণমান খঙতো কৈ দিছোঁ কাৰণ বিভিন্ন ধৰণৰ কথা আজিকালি এতিয়া হয় হ'ব পাৰে মই কৈছোঁ যে অ অৱধি ভাষাখনত লিখিছিলে অৱধি ভাষাত আমি পঢ়িব পাৰিলে ভাল কিন্তু যে আপুনি অসমীয়াত অনুবাদখন পঢ়িলে আপোনাৰ একেবাৰে ফলেই নাপাব তেনেকুৱা ধৰণৰ কথা নাই অসমীয়াত পঢ়ি ফল পোৱা মানুহ মোক সোধক আপোনালোকে কিমান মানুহ আছে হাজাৰ হাজাৰ মানুহৰ লগত মই এতিয়া যোগাযোগত আছোঁ হাজাৰ হাজাৰ মানুহে অসমীয়াখন পঢ়ি তেওঁলোকে ফল পাইছে এতিয়া মই এতিয়া অভধি ভাষণ পঢ়ি আছো ধুনীয়াকে বহুত পিছা নিকট নেহি মহাবিধ নাম চুনা হনুম হনুমান চূড়াৱে কাৰণ মই পঢ়িব পাৰিছো কাৰণ মই বৰ্তমান শিক্ষা আছে মই হিন্দী পঢ়িছো মই হিন্দী জানো বা তেনেধৰণে মই কবলৈ পৰা বা বিভিন্ন হিন্দী লোকৰ সৈতে সম সংস্পৰ্শ সংস্পৰ্শত আছো ব্যৱসায় কৰো গতিকে মোৰ সেই ক্ষেত্ৰত যিমানখিনি মানে চেষ্টা কৰোঁ মই পাৰিছোঁ কিন্তু মোৰ মায়েতো নোৱাৰিবও পাৰে তেওঁ কি হনুমান চাউল যেন পঢ়াৰ কি তেওঁৰ অধিকাৰ নাই নেকি গতিকে এনেবোৰ কথা নাই যোনে যিটো ভাষাত পঢ়ে যেনেধৰণে পঢ়ে তেনেধৰণেই ফল পাব ইয়াতে কোনো ধৰণৰ তেনেকুৱা নিৰ্দিষ্ট কথা নাই সেইটো কথা মই আকৌ কৈছোঁ যে মূল ভাষাটোত পঢ়িব পাৰিলে ভাল কাৰণ ব্ৰাহ্মণজনে শিক্ষিত হওক বা নহওক কোনোবা এজন ব্ৰাহ্মণ বহু পুৰণা ব্ৰাহ্মণ আমাৰ সমাজত আছে যিসকলে হয়তো দুই এক শ্ৰেণী পঢ়াও নাই বহুত এনেকুৱা ব্ৰাহ্মণ ঢুকাই গৈছে কিন্তু তেওঁলোকে কিন্তু পূজা কৰিলে সংস্কৃততে পঢ়ে হয়তো তেওঁ সংস্কৃত ভাষাটো নাজানে বা তেওঁলোকে পঢ়িও পোৱা নাছিলে কিন্তু তেওঁ বাধ্য যে সংস্কৃততে পঢ়িব লাগিব গতিকে মই এইটো কথা ক'ব বিচাৰিম যে আপুনি যদি অৱধি ভাষাত চেষ্টা কৰি পঢ়ে পঢ়ে খুবেই বেছি ভাল আৰু যদি আপুনি নোৱাৰে সেই কথালৈ বেছি মন বেয়া কৰি নাথাকিব কাৰণ আপুনি অসমীয়া অনুবাদখন পঢ়িলেও সমানেই ফল পাব সেই ক্ষেত্ৰত কোনো ধৰণৰ মানে বাধ্যবাধকতা নাই কিন্তু চেষ্টা কৰিব আপুনি অৱধিভাখন পঢ়িবলৈ চেষ্টা কৰিব নোৱাৰিলেও যদি দুই এজনৰ পৰা আপুনি সুধিও লয় তেতিয়াও ভাল ঠিক তেনেকৈ মই বজৰংগ বান্ধখন পঢ়োঁ বজৰংগ বান্ধখন অসমীয়াত অনুবাদ আছে কিন্তু অসমীয়াত মই আপোনাকক কৈ দিম যে বজৰংগ বান্ধখন আপুনি অসমীয়াত পঢ়ি কোনো ধৰণৰ লাভেই নাই কাৰণ বজৰংগ বান্ধখনৰ যিখিনি শক্তি আছে সেই শক্তিখিনি কেৱল সেই ভাষাটোতে আছে তেতিয়াহে আপোনাৰ ফলটো পাব ওম চম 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 চপল চলন্তা ওম হনু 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 হনুমন্তা ओम होंग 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 हो पिछल ओम छम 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 पराने खल दल अपने जन को तुरंत उबारो सुमिरत्त हुए आनंद हमारो গতিকে এই শব্দখিনি মই যেনেধৰণে পঢ়িছোঁ তেনেধৰণে বজৰংগ বান্ধখন আপুনি পঢ়িবলৈ চেষ্টা কৰক আপোনাৰ ঘৰখনৰ বাধা বিঘিনিখিনি দূৰ হ'ব কিন্তু বজৰংগ বান্ধখন অসমীয়াত পঢ়িব নালাগে আপোনালোকে হনুমান চালিচাখন আপোনালোকে চেষ্টা কৰক অভধি ভাষাত পঢ়িবলৈ যদি নোৱাৰে আপুনি যেনেধৰণে অসমীয়াত পুথি পায় সৰু সৰু পুথি পায় কিতাপৰ দোকানত বা মন্দিৰৰ সন্মুখতো পুথি পায় আপোনালোকে তেনেকেই পঢ়িব তেনেধৰণেই ফল পাব ফল পোৱা মানুহ বহুত মোৰ লগত যোগাযোগত আছে এতিয়া আগন্তুক যাত্ৰাসমূহৰ কথা কওঁ মই শিৱসাগৰলৈ যাম শিৱসাগৰত মোৰ বহুত বেছি নিমন্ত্ৰণ আছে আপোনালোকক এটা কথা মই আপোনালোকক এইখিনিতে কৈ দিওঁ যে আপোনালোকে ফোন কৰি সেই নিমন্ত্ৰণটো আপোনালোকৰ ৰক্ষা কৰাত অকণমান সমস্যা এটা হৈ যায় কাৰণ মই আপুনি ফোন কৰোঁতে হয়তো মই গাড়ী চলাই থাকিব পাৰোঁ ক'ৰবাত গৈ থাকিব পাৰোঁ বা বিভিন্ন কাৰণত বা শুই থাকিব পাৰোঁ বা দোকানত কিবা এটা হিচাপ কৰি থাকিব পাৰোঁ আপুনি কৈ দিলে হয় মই শুনিলোঁ কিন্তু আপুনি যেতিয়া মানে মেছেজ এটা কৰি থ'ব মোৰ যিটো নম্বৰ নিমন্ত্ৰণৰ কাৰণে আছে নাইন জিৰ' এইট ফাইভ জিৰ' নাইন থ্ৰী ওৱান জিৰ' ফ'ৰ এই নম্বৰটোত যেতিয়া আপোনালোকে নিমন্ত্ৰণ বুলি ওপৰত শব্দটো লিখি ঠিকনাটো লিখি ধুনীয়াকৈ নিমন্ত্ৰণটো কৰি থ'ব তেতিয়া মই হয়তো চাৰিদিন পিছত মেছেজটো চাই হ'লোঁ আপোনাৰ সেই নিমন্ত্ৰণটো মই লৈ ধুনীয়াকৈ মোৰ ডায়েৰীত লিখি আপোনাক ফোন কৰি মই যাব পাৰোঁ কিন্তু ফোন কৰিলে কি হয় যে মই আপোনাক ক'লোঁ যাম বুলি কিন্তু সেইখিনি সময়ত মই বেলেগ এটা কিবা কাম কৰি আছিলোঁ আধা ঘণ্টাৰ পিছত আৰু সেই কথাটো মই পাহৰি গ'লোঁ কাৰণ মোৰ বহুত ফোন আহি থাকে এইটোৰ পিছত সেইটো ফোন ধৰাওঁতে আপোনাৰ ফোনটো হয়তো বিশ নম্বৰত গুচি গ'ল দহ নম্বৰত গুচি গ'ল মই যাৰ কাৰণে কথাটো পাহৰি গ'লোঁ পিছত মই যেতিয়া কোনোবা এখন ঠাইলৈ যাম আপুনি যেতিয়া মোক ক'ব তেতিয়া আপোনাৰ মনটো অলপ অসন্তোষ হ'ব যে এওঁ কথাখিনি গুৰুত্ব নিদিয়ে কিন্তু তেনেধৰণে নহয় ব্যৱসায়ী মানুহ ব্যৱসায়টো জড়িত বা ঘৰ এখন আছে সকলোখিনি কথাৰ মাজত আপোনালোকৰ কামখিনিও কৰি আছোঁ গতিকে আপোনালোকে নিমন্ত্ৰণ শব্দটো লিখি নাইন জিৰ' এইট ফাইভ জিৰ' নাইন থ্ৰী ওৱান জিৰ' ফ'ৰ এই নম্বৰটোত যিসকল লোক শিৱসাগৰৰ শিৱসাগৰ সোণাৰী চৰাইদেউ তাৰপিছতে চেপন তেনেকুৱা ডিমৌ এনেকুৱা ঠাইত সকলো লোকসকলে মোক যোগাযোগ কৰক বা শিৱসাগৰ টাউনৰ নামটি হওক বা আমগুৰি হওক তেতিয়া মই এইবাৰত যিমানখিনি পাৰোঁ মই চেষ্টা কৰিম তাৰপিছত আকৌ এমাহৰ পিছত আকৌ যাম এই দুদিনতে যে সম্পূৰ্ণ গোটেইখিনি মই কৰিব পাৰিম সেই কথাটোও নহয় গতিকে আপোনালোকে নিমন্ত্ৰণবোৰ দি থওক তেনেধৰণে মই কৰিম তাৰপিছত আহিয়েই মই মাজুলী যোৱা পৰিকল্পনা আছে আজি ফোন আহিছে ডিগবৈৰ পৰা ডিগবৈ যোৱাৰো এটা বিশেষ পৰিকল্পনা কৰিছোঁ গতিকে সেই কথাটো মই পিছত জনাম গতিকে ডিগবৈ ওচৰৰ পাজৰৰ তিনিচুকীয়া মাকুম ডিব্ৰুগড় তেওঁলোকেও কিন্তু মোক মেছেজ দিব পাৰে যিসকলে মোক নিমন্ত্ৰণৰ বাবে বা তেওঁলোকে মোক বজৰংগ বান্ধখনৰ বাবে তেওঁলোকে যদি বিচাৰে গতিকে ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ গাটো বৰ বিশেষ মানে ভাল নহয় অসুস্থ গতিকে সকলোৱে কুশল মংগল কামনা কৰি আজিৰ ভিডিঅ'টো ইমানতে এৰিছোঁ সকলো ভাল কুশলে থাকিব ধন্যবাদ